মাধৱ মাধৱ নাম বচনত উচ্চাৰে মাধৱ মাধৱ হৃদয়ত নিৰন্তৰে সাধুনৰে মাধৱ মাধৱ নাম উচ্চাৰে সমস্ত কাৰ্যত বিস্বপ্নাখন এইটো মাধৱ মাধৱ নাম দুষ্ট গ্ৰহ ভয় বিনাশন পৰম সম্পদ ৰূপ দানী মাধৱৰ নাম সৰ্বদায় সৰ্বস্থান সৰ্বদায় সৰ্বস্থায় অনুকীৰ্তন যাৰ পুত্ৰ হব ঐত হৰিত শৰণ লয়া হৰি গুণ গাল শুদ্ধ ভাৱে নদী দুগ্ধ ভিত মধু নদীৰ জলক্ৰিয়া পিতৃগণে পিতৃগণে টিপিটিক পাৱে সৰ্বকামনাত লাগি কৃষ্ণ গজয় গণন্ত কামনা পূৰ্ণ কৃষ্ণ কৃপা মই সেই হয় চলি বাপ বান্ধৱ মাতৃ সমস্ত আজি গৃহস্থধৰ্মী বাপ জনাৰ দ্বাৰা মাতৃ বৈকুণ্ঠকামী হাজ কৃষ্ণমতী দাসৰ আইগৰাকীৰ আজি বৈকুণ্ঠ পুৰাণৰ শুভতিথি শুভবাৰ শুভক্ষণত তেৰাসৱে পুত্ৰ হিচাপে কলিযুগ ধৰ্ম শ্ৰেষ্ঠ ধৰ্ম হৰিনাম ধৰ্ম পালনৰ মাজেৰে বৈকুণ্ঠৰ শাস্ত্ৰ শ্ৰীমদ ভাগৱত শাস্ত্ৰ ইয়াতে চৈতন্যময় ভকতৰ দ্বাৰা পাঠ বিশ্লেষণ আলাপ আলোচনা কৰি যুৱতী ভগৱন্ত পুৰুষে অভয় দোষানী শ্ৰীচৰণত খাই দিয়ক বুলি তেৰাসৱে পুত্ৰ সময়ে যুগধৰ্মৰ উপযুক্ত শ্ৰেষ্ঠ ধৰ্মখিনি পালন কৰিছে আৰু মোৰ মহাপুৰুষ গুৰু দুজনাৰ নীতি নিদৰ্শন আদৰ্শ অনুযায়ী ইয়াতে ৰাখবে গুৰুবন্তী সহিত ভকত বস্তুলৈ ৰাখবে সমস্তখিনি দ্ৰব্য কুচি সংযত কৰি ভকত বস্তুৰ জৰিয়তে ভগৱন্তৰ শ্ৰীচৰণত অৰ্পণ কৰিছে লগতে গৃহমংগলাৰ্থে নিজৰ দেহ শৰীৰ সমস্তখিনি সুস্থাৰ্থে ৰাখবে ভগৱন্তৰ শ্ৰীচৰণ অৱশ্ৰীচৰণত সপৰিয়ালে সপৰিবাৰে সবংশা আহি ভগৱন্তৰ শ্ৰীচৰণত আশ্ৰয় গ্ৰহণ কৰিছে ভগৱন্ত পুৰুষে তেৰাসৱৰ মনৰ সদ্বাঞ্চিতখিনি পূৰণ কৰাৰ লগতে যুৱতীকো অভয় দোষানী শ্ৰীচৰণত ঠাই দি বৈকুণ্ঠত ঠাই দি তেৰাসৱৰ মনৰ সদ্বাঞ্চিত পূৰণ কৰি সকলোকে সুমংগলে ৰাখিবলৈ চৈতন্যময় ভকতে তেৰাসৱক আশীৰ্বচন দিলে জয় কৃষ্ণ বুলি হৰি বল হৰি বল হৰি বল হৰি বল অ হৰি অ ৰাম গুৰু হৰি সন্ত কৰ অৰ্থে কীৰ্তন হ'ব আমি প্ৰথম কিতাপ কিতাপ জনাই পাতকবিলাক দূৰ কৰিছে ইয়াৰ পৰা প্ৰদূষিত হ'ব পৰা লেতেৰা বস্তুবিলাক তেওঁ আঁতৰ গুচি এই কালি নাম হ'ব নহয় আমি তাতে ইমান মানে বেয়া বস্তুৰে গোট খাই থকা চকটোও আমি সেইদিনা প্ৰথম আমি কি কৰোঁ এই চাফাই কাম চাফ চিকুণ কৰি লওঁ ঝাৰু চাৰু মাৰি আমি ঠিক ঠক কৰি লওঁ তাৰপিছতহে আমি প্ৰথমে দহিব পাতক আছে সেনেকৈ ভিতৰৰ থকা ইমান দিনৰ কলুষিত মলখিনিও প্ৰথম প্ৰথম নামে আমাৰ চফা কৰি লওঁ তাৰপিছত কি হৈছে কৰিবে মহাপূৰ্ণ অদ্ভুতয় চাফা কৰাৰ পাছত আজি আমি ইয়াতে বহিলোঁ এইখিনি কথাৰ পৰা কি হৈছে পূৰ্ণৰ অদ্ভুত হৈ আছে ইয়াত পূৰ্ণৰ উৎপাদন হৈ আছে ইয়াত পাপৰ উৎপাদন হোৱা নোৱাৰেই পূৰ্ণৰ অদ্ভুতয় হৈ দুই নম্বৰ নামৰ কাম সেইটো তিনি নম্বৰ কৰিছে যে কৰাইবে বিষয়ত বিৰক্তি তিনি নম্বৰ কাম বিষয়ত বিৰক্তি হৈ বিৰক্তি শব্দটো কি বস্তু বিৰক্তি শব্দটো বেদে কৈছে বিতৰাগ ইতি বৈৰাগ্য
বিতরাগ, বিতরাগ মানে কি তাহলে আমি কথাটা বুঝে পেলাম, বিতরাগ মানে কি? বিতরাগ মানে হচ্ছে এরি ধরা, এরিলু আরো পিছত গৈ ধরিব লাগিব। আমি এটা আমার গাঁত এটা প্রচলিত শব্দ আছে কাপড়ের ক্ষেত্রত, কি বলে কও? বিত যাওয়া কাপড় বলে কও। এই কাপড়খান বিত গেল কোনে নক, কেতিয়া কও? যে মাকুটুয়ে কেইডালমান খের উপরে গুছি গল, গই এরি দিলে খে কেইডালমান, দি আকো খেত সোমাই গুছি গল। উপর উপরে গলে তো কাপড়ে নহব, হ্যাঁ আমি কও যে বিত গল কাপড়খান। বিত যাওয়া মানে কি? কেইডালমান খে বা আমার কথা আমার সূতা কেইডালমান কি এরি দিছে মাকুটুয়ে, দি আকো মানে এই এইটুকে বিতরাগ বলি হয়। আমিও সংসারের খেকিডাল কিছু সময়ের কারণে, মই কোৱা নাই দিনটো আপুনি নাম গায় থাকো ভাগবতাস্ত্রও কোৱা নাই, সেইটো ত্যাগ হব, সেইটো বেলেগ নামৰ সাত নম্বর কার্য ত্যাগ একদম লাস্টে। কিন্তু ইয়াত কৈছে করাইবে বিষয়ত বিরগতি, তিন নম্বর কাম। অর্থাৎ আমি এতিয়া যে নামৰ হেঁপাহত কিছু সময়ের কারণে ঘর গৃহস্থর কথা আমি চিন্তা করে এড়ি থৈ আহিছো, কত এড়ি থৈ আহিছো? ভগবন্ত হে প্রভু তোমার নাম অল্প শ্রবণ কীর্তন করবলে সৎসঙ্গলে সাধু সংগলে যাও। কাক রক্ষা করছো? লড়া ছালীক নয়, ভগবন্তক রক্ষা করছো। তেতিয়া তোমার বাউন্ডারিটো কোনো বেয়া মুড লো বেয়া চিন্তা লো তোমার প্রবেশ করব নয়। দুই মাইল আঁতরতে মাইন্ডেডটু ঘুরাই দিব, কোনোবা যদি চুর করিম বলেও আহিছে দুই মাইল আঁতরত তার মাইন্ড তো ঘুরাই দিব, এটা না যাও, তার কিবা বেলেগ বিঘিনি দেখাই দিব। সেই কার শক্তি আছে? একমাত্র ভগবানের শক্তি আছে, কোনো মনুষ্যর শক্তি নাই। কিন্তু আপনি যদি তাকে নকরি পুলিশে তাক থাকে আহে, পুলিশত মারবলে কি সময় লাগিছে? কিন্তু ভগবানক অর্পণ করে দিয়ক, তার তাক একো নকরে, কি করিব? ওই মাইন্ড তো বেলেগত হয়ে গুছি আহিব, মাইন্ডটুয়ে ঘুরাই দিব, সেই কাম পুরো করিব পারে। হয় যম কাল কৃষ্ণ একাদব দুঃখহারি, কাল মায়াদির অধিকারী, যিজন কালর অধিকারী, সময়ের যিজন অধিকারী, যিজন মায়ার যে অধিকারী, তেওঁহে এইবিলাক করিব পারে। সেইখিনি কাম কি করক? ভগবন্ত অর্পণ করক, প্রভু তোমার নাম লৈ আহিল, আহি ইয়াতে একান্ত মানে সেই দুই ঘন্টা সময় বিষয়ক বিরক্ত হল। আকো যাব লাগিব কিন্তু দেই, দুই ঘন্টার পিছত আকো গৈ ঘরের কাম কাজ চাব লাগিব, নহলে আপনি সংসার ধর্ম বিনষ্ট করা পাপত পাপি হব। সংসার এখন ধর্ম, আপনি ধর্ম হিসাবে পালন করক, দায়িত্ব হিসাবে আপনি গৌরবপূর্ণ করিব। মই জীবর যে সেবা করবলৈ সুবিধা পাইছো, সংসারখন কেতিয়াও দায়িত্ব বা সেই নহয়, ধর্ম সেবা ধর্ম সংসার ধর্মর মাজেরে করিব পারে, সেইখানে সংসার ধর্ম শ্রেষ্ঠ ধর্ম। দলনিত টোনা মেলিবলৈ দিয়া নাই, গতিকে তোমাক কি কৰিছে যে উপজাইবে বিরকতি, তিন নম্বর কাম। আমি কিছু বিরক্ত হলো আকো ধরব লাগবে বিজয়া কাপড়ের কথা আছে, গতিকে তারপর কৈছে যে কৃষ্ণ তো বড়াইবে প্রেম ভক্তি, চারি নম্বর কাম। আমার এইখানে আলোচনার পরা প্রেম ভক্তি অল্প কৃষ্ণত বাড়িব, কারো প্রতি কারো নহ, বাপজনে অনুষ্ঠানটা করেছে তেওঁৰ প্ৰতি প্ৰেম ভক্তি নাই, আমি কৃষ্ণ ভক্তি। আৰু ক'ৰবাত কোনোবা দিন সুবিধা পালে ৰয় সেইদিনৰ নিচিনা অকণমান যদি শুনিব পাওঁ, কাৰ গুণগুণ কীৰ্তন আমাৰ নেকি বাপজনা নেকি? নহয় নহয়, কৃষ্ণৰে গুণ গীয়ান কৰিব, তেওঁৰ ভক্তিটো বঢ়াব। এই তাত আধা ঘণ্টা সময় শুনিছিলোঁ, তাৰপিছত খৰধৰকে যাবলগীয়া হ'ল, আজিও অলপ পাইছোঁ ৰহ শুনি লওঁ। এইটো কৃষ্ণত বঢ়াইবে প্ৰেম ভক্ত, মায়াক দহিয়া কৰে নেজা, হা তারপর মায়াক দহিয়া করে নি কাম। ভগবন্ত পুরুষর শ্রীচরণ লই নামে পানি লই গুছি আহে, গুছি আহি কি করে? ঠেলা মাইল যা জীবনত তো এই কারণে নাম লইছিলি, কিয় ভগবন্তর শ্রীচরণত আশ্রয় লাগে, আমি সেই কারণেহে নাম ল। নামর সাত নম্বর কাম, ছয় নম্বর দুয়ারখনত কি হয়েছে? মায়াক দহিয়া করে নির্জান, সেই সময়তহে তোমার মায়া নাইকিয়া হল। সেইটো হয়েছে মায়া, তুমি করিব নালাগে, বাই ফোর্স নহন, সংসার ঘর্ষর এড়ি দিলু, সেইটো তুমি করেছা, নামে করাব তোমাক। কেতিয়া? মায়াক দহিয়া করে নির্জান সাত ছয় নম্বর স্টেপত তোমার মায়া এ বাদ দিব, আসল বস্তু পাই গেছো,
ভগবানর শ্রীচরণ পাই গেছে অনিত্য অসার এই কথাটো বোধ নামে আনিব তুমি, আর তেতিয়া তোমাক কোনো বস্তুয়ে রাখিব নোৱাৰে। এই সাত নম্বর কামটো হৈছে মায়াক দহিয়া করে নি জান, কোনো নিজের চেষ্টা করিব নালাগে, অটোমেটিক নামে করাব। তুমি রজা পরীক্ষিতর করালে মায়াক দহিয়া করে সব বাদ দিলি, মরিব যেতিয়া লাগিব মোৰ মায়াক বাদ দি দিলো, মায়া গুছি গল। কিমান রাজ সম্পত্তি রাজ বিষয় বাপ সপ্ত জম্বুদীপর রজা সকলো বাদ দি দিলে, বাইজি কি করলে ভগবন্তর শিষ্যনত অর্পণ করলে, আর কি করলে যে দেখাই দিলে যে এআই কারণেই তুমি ভিতরত ইয়ার কারণেই তুমি নাম লইছিলা। এতিয়া নালাগে, এতিয়া নালাগে, একদম শেষত হব, একেবারে শেষত কৃষ্ণ। গতি আমি কি করিম এয়া সাত নম্বর ভাব। হ্যাঁ, আর তেবেকে নাম হইল উদাসীন, তারপর নাম কি হয়ে যায়, নাম হয়েছে গুণর দ্বারা প্রভাবিত, নাম গুণী, কিন্তু কি গুণী, নির্গুণ কৃষ্ণর গুণক গায়া, নামত গুণ আছে, কিন্তু যেতিয়া সাত নম্বর অবস্থালে আহি যায় নাম উদাসীন হয়ে যায়, নির্গুণ হয়ে যায়, গৈ জীবক খেলা মারি দিয়ে। কত এই কারণে তুই মূল সহায় লৈছিল, কত ভগবন্তর শ্রীচরণ নাম লগত থাকে, সেই কারণে নামর সাতটা কার্য সাত পাত চাবি ভকতর লগত থাকে। কিন্তু যি ব্রহ্মজ্ঞানী, যি জ্ঞানী, যি ভকত নহল, ভকতি নকরাকে তেও কিতাব পড়ি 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 পড়িয়ে শাস্ত্র জ্ঞান ললে তেও জ্ঞানী বলি কয়, ব্রহ্মজ্ঞানীর লগত মাত্র সপাত চাবি থাকে। সেই কারণে চারি সিদ্ধ পরম সিদ্ধ পুরুষ আছিল, জ্ঞান সিদ্ধ পুরুষ, ব্রহ্মার পুত্র, তেওঁলোকে ছয় নম্বর দুয়ারখনত বৈকুণ্ঠর রই যাবলগীয়া, কারণ চাবি আছে সপা কাম কুদ লোভ মোহ মদ মাৎসর্য, এই ছয়টাক তুমি জ্ঞানরে জিনিব পারিবা। জ্ঞানী হলে তুমি কামনা জিনিব পারিবা, ক্রোধ জিনিব পারিবা, কাম কুদ লোভ জিনিব পারিবা, মোহ জিনিব পারিবা, মদ জিনিব পারিবা, মাৎসর্য জিনিব পারিবা, কিন্তু ভকতর লগত হাত পাত চাবি থাকে, নামর হাতটা কার্য, বৈকুণ্ঠর হাতখন দুয়ার, সেই কারণে ছয় নম্বর দুয়ারখনত চারি সিদ্ধয় লই যাবলগীয়া হয়েছে। চাবি পাত নাই, চাবি থাকিলে তলা খুলিব, ছয়টাহে কার্য, কিন্তু নামৰ লগত সাতটা চাবি, সাতটা কাৰ্য, সাতটা তলা থাকে। এই সাতটা কাৰ্য মই ক'লোৱেই, প্ৰথমে দহিব পাতক ছয়, এনেকে প্ৰতিটো তলা ভকতে খুলি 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 গৈ থাকে। গতিকে এইদৰে ভগৱন্ত পুৰুষৰ কৃপাৰ পাত্ৰ হ'বলৈ কোনো ধৰণৰ কাই ক্ৰোধ কষ্ট ত্যাগ সংসাৰ ত্যাগ ধৰ্ম ত্যাগ কৰিব নালাগে, একান্তে তুমি। সেইকাৰণে ভাগৱত শাস্ত্ৰ কি যে বৈকুণ্ঠৰ শাস্ত্ৰ আনি পৰম উৎসুকে সংসাৰী কৃপা কৰি পচাই লেখে। এই ভাগৱত শাস্ত্ৰ কোনো জ্ঞানী, কোনো পণ্ডিত, কোনো ঋষি, কোনো মুনি কাৰণে নহয়, সংসাৰী তৰিবৰ কাৰণেহে ভাগৱত শাস্ত্ৰ। গতিকে ভাগৱতত যিমান চৰিত্ৰ আছে সকলোৱে সংসাৰীৰ চৰিত্ৰ, আৰু সংসাৰ কৰি কেনেকে তেওঁলোকে ভগৱানৰ কৃপাৰ পাত্ৰ হ'ব পাৰে তাৰ উদাহৰণ ভাগৱতত ধৰি আছে। নাৰদ পৰ্যন্ত, নাৰদে উপবৰ্হন হিচাপে ৰজা হৈতো পঞ্চাশ গৰাকী বিয়া পাতিছে, তাৰপিছত দাসী পুত্ৰ হৈছে, তাৰপিছত নাৰদ হৈছে। গতিকে এই ভাগৱত শাস্ত্ৰ সংসাৰ তৰণ কৰা, সংসাৰ ধৰ্ম পালন কৰি সংসাৰৰ মাজেৰে ভগৱন্তৰ কৃপাৰ পাত্ৰ হৈ সুখে সন্তোষে সংসাৰ ধৰ্মখিনিৰে সেৱাৰ মাজেৰে কৰি গ'লে ভগৱন্তৰ পৰা কৃপা পাত্ৰ হয়। আজি বাপ জনাই যি এই অনুষ্ঠানটো কৰিছে, এই অনুষ্ঠানটো এটা ডাঙৰ মহাত্মা আছে, মোৰ মহাপুৰুষ গালি কৃপালী গুৰুজনাই কৈছে যে যাৰ পুত্ৰ হবে ঐত হৰিত শৰণ লয় হৰি গুণ গাবে শুদ্ধ ভাৱে, দধি দুগ্ধ গীত মনো নদীৰ জল কপিয়া পিতৃগণে যে পিতৃ পাব। ইয়াত কনচেপশ্যনটো এনেকুৱা, বহুত ইয়াত আমাক আলোচনাত সোধে যে কেতিয়াবা বাপ এইটো অলপমান ভাঙনি দিয়া, ভাঙনিৰ কনচেপশ্যনটো এনেকুৱা যে পুত্ৰ শব্দটোৰ পৰা আহিছে, তাৰ পুত্ৰ, পুত্ৰ মানে পুত
বা পুণ্যাশ নামৰ নৰকত জি জীৱ নৰক ভূমি আছে পুত নামৰ নৰক পুত পুত নামত নৰকৰ পৰা উৰ্দ জি কৰ্মই যাৰ কৰ্মই পুত নামৰ নৰকৰ পৰা উত্তৰণ অৰ্থাৎ ওপৰলৈ উদ্ধগতি দিব পাৰে হেয়া হৈছে পুত্ৰ যাৰ কৰ্মই পুত নামৰ নৰকৰ পৰা উদ্ধগতি দিব পাৰে পুত যুগ উৰ্ত উৰ্ত মানে উদ্ধগামী হোৱা ওপৰলৈ যোৱা উত্ত শব্দটোৰ পৰা উত্তৰণ হৈছে উদ্ধগামী হোৱা অৰ্থাৎ যাৰ পুত্ৰ হ'ব ঐত হৰিত শৰণ লৈ গুৰুৱে কৈছে যাৰ পুত্ৰসকলে ইয়াত হৰি শৰণ লৈ হৰি গুণ গাবে শুদ্ধভাৱে যেতিয়া হৰি গুণ গায় তেতিয়াহ'লে ক'ত থাকে পুত নামৰ নৰকত থাকে পুত নামৰ নৰক পুতত কি খাই জানেনে তেজ আৰু পুষ সেই জীৱবিলাকৰ মনুষ্য হৈ হৈছিলে কিন্তু মনুষ্য জুনিৰ কৰ্মে নিষেকজনিতলৈ গুচি গ'ল মাধৱদেৱ মহাপুৰুষে লিখিছে যে মনুষ্য জুনিৰ কৰ্মে নিষেকজনিত ঘূৰি দিন বন্ধু দামোদৰে নিষেক জুনিলৈ গ'ল হ'ব পাৰে ভাল বেয়া কাম নকৰিব পাৰিলে কৰিবলগীয়া কৰিব পাৰে পুত নামৰ নৰকলৈ গ'ল তাত খাদ্যটো হৈছে তেজ আৰু পুষ সেনেকৈও কিছুমান জীৱ জীয়েন আছে সেইবিলাকৰ মনুষ্যৰ পৰা হয়তো অধগামী হ'ব পাৰে সেয়া ভগৱন্তৰ কথা ভগৱন্তই বিচাৰ কৰিব মনুষ্য হৈ তোমাক দিলোঁ কিন্তু তুমি দেখোন অকল বিভিন্ন ধৰণৰ বস্তুৰে বিভিন্ন ধৰণৰ খাদ্যৰ অকল তেজ পুষ খাই তুমি ভাল পোৱা পিছৰ জনম তোমাৰ থিৰাং হৈয়ে আছে তোমাক মই কুত নামৰ নৰকত জনম দি দিম দা তাতে তোমাক মনুষ্য কৰি দিলোঁ তুমি ল'ব লাগে কি ভগৱন্তৰ নাম গুণ ল'ব লাগে আৰু এই যে সৰু আমি 84,00,000 যি আমি নৰক ভুঞ্জি ভুঞ্জি বুলি আহি আহি মনুষ্য পালোঁ মনুষ্য জনমটো পালোঁ এয়া আমি কিমান সকলোৱে ভুগিছোঁ 11,00,000 বাৰ আমি গছ হৈছোঁ ইমান প্ৰকাৰৰ গছ আমি জন্ম পাব লাগিছোঁ জলজ স্থলজ তাৰপিছত ডিম্বজ হৈছোঁ তাৰপিছত আকৌ পশু হৈছোঁ পশু হৈ তাৰপিছতহে মনুষ্য হৈছোঁ ইতিমধ্যে আমি ইমান জনম 84,00,000 আমি জনম পাৰ কৰি আহি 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 জীৱশ্ৰেষ্ঠ মনুষ্য জন্ম এই মনুষ্য জনমক আমাৰ দুটা কনচেপশ্যন আছে তোমাক মনুষ্য জনম দিয়াৰ ভগৱানৰ দুটা উদ্দেশ্য এটা উদ্দেশ্য হৈছে এই যে আমি নৰকী জীৱনৰ পৰা আহি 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 মনুষ্য পালোঁ প্ৰতিটো জনমতে সঞ্চিত পুণ্যখিনি আমি এতিয়া ভোগ কৰিব লাগে কাৰণ মনুষ্যৰ বাহিৰে কোনো জীৱই ভোগ বস্তুটো নাপায় আমি বহুতেও কয় এহ সি দেখোন কোনোদিন হৰি নাম এষাৰকৈ নলয় তাৰে দেখোন সুখে দুখে একেবাৰে সুখে সুখ হা কয় নে নাই কনচেপ্টটো আহে কিন্তু তেওঁ এই জন্মৰ নহয় নহয় এই যে কুচি কুচি জনম যাতন লৈ আহিলে তাৰে পুণ্যখিনি তেওঁ ভোগ কৰিব পাৰিব ভোগ কৰিবৰ কাৰণে মনুষ্য শৰীৰ আৰু মনুষ্য শৰীৰত ভক্তিও কৰিব পাৰি এফালে থাকে ভোগ সেইকাৰণে প্ৰহ্লাদক কৈছে ভোগ ভুঞ্জি পুণ্য কৰা হয় এই যে জনমৰ পৰা তুমি যে পুণ্যখিনি কৰি আহিলা এইখিনি তুমি ভোগ কৰাৰ ফলত তোমাৰ ক্ষয় যাব আৰু যি সুচটোৰ মনুষ্য আছে তেওঁ লগত ভক্তিও কৰিলে কৰাৰ ফলত কি হ'ল তেওঁ মুক্তিৰ পাত্ৰ হৈ গৈছে ভোগ কৰিলা পুণ্য সঞ্চয় কৰি হৈ আছিল সেইখিনি তুমি ভোগ কৰিলা ভোগ হ'ব পাৰে কিন্তু মনত ৰাখিবা তুমি যদি ভক্তি কৰা তেতিয়াহে তোমাৰ উদ্ধগামী হ'ব মনুষ্য হৈ তোমাক দিয়ে দিলোঁ কিন্তু এইবাৰ তুমি ভক্তিও কৰিব লাগিব ভোগো কৰিব লাগিব আৰু ভক্তিও কৰিব লাগিব এটা এটা মুদ্ৰাৰ যেনেকৈ দুইটা পিঠি ভেলুৱেবল হ'ব লাগিব তেতিয়াহে মুদ্ৰাটো চলে কিন্তু এটা পিঠি যদি থাকে সেইটো মুদ্ৰা অচল তেওঁ আৰু মনুষ্য জুনিয় কৰ অকল ভোগকে কৰি থাকিলা তোমাক মনুষ্য দিলোঁ অ' মোৰ ফালে তুমি খবৰেই নল'লা ভক্তিৰ বাবে অলপো নাহিলা
মুখ দেখিও তুমি কেন কইলা অকল মানে তোমার অকল তেজ পুজ এবিলা খায় থাকিব লাগে হেতুতেই মত থাকিলা দিয়া তেতে হলো তোমার সেই জীবনের কারণে তুমি হাজু হওয়া হাজু হওয়া তুমি পুত নামৰ নৰকত জন্ম দিলে তেজ পুজ খাই তাতে থাকা হল কিন্তু পুত্রর কর্ম কি কর্ম গুরুয়ে দেখাইছে যার পুত্র হব ঐত হরিতকরণ লয় হরি গুণ গাবে শুদ্ধ ভাবে সেই পেজ পুজ খাই থকা জীবটো তেওঁর কর্মই যদি দুগ্ধ ঘৃত মধু নদীর জলকপিয়া পিতৃগণে ত্রিপিটি কপাবে তারপর যদি দুগ্ধ ঘৃত মধু খাই কোনে ভাল পায় কোন জীব ভাল পায় কব জীব ভাল পায় সেই জীবর জুনি লই গতি করে যদি দুগ্ধ ঘৃত মধু নদীর জল পবিত্র জল খাই কোনে ভাল পায় মনুষ্য তার মানে তোমার পিতৃক পুত নামৰ নৰকৰ পৰা নি একেবাৰে মনুষ্য জুনি লৈ তোমাৰ এই একান্ত শুদ্ধ চিত্তে হৰিনাম লোৱাৰ ফলত পিতৃপুৰুষ উদ্ধগামী এনেকৈ উদ্ধগামী হ'ল ক'ত তেজ পুজ খাই থকা জীৱ ক'ত মনুষ্য চৌৰাশী লক্ষ নৰক তুমি পাৰ কৰি পঠাই দিলা গতিকে পুত্ৰ হিচাপে পৌত্ৰী হিচাপে পিতৃ মাতৃ এটা জীৱশ্ৰেষ্ঠ জনম দিয়াবলৈ তেওঁলোক মনুষ্য জুনিৰ কৰ্মত কিবা কাৰণত নিশিক জুনিলৈ যাব পাৰে আমি ক'ব নোৱাৰোঁ সকলোৱে শুদ্ধভাৱে ঠিক আছে কিন্তু পুত্ৰৰ কি কাম হ'ব পুত্ৰৰ এইটোৱেই কাম হ'ব যে যাৰ পুত্ৰ হ'ব এইটো হৰিত শৰণ লয় মই দুবাৰ তিনিবাৰ এইটো শ্লোক কৈছোঁ হৰিত শৰণ লয় হৰিগুণে গাবে শুদ্ধভাৱে দধি দুগ্ধ গীতা মধু নদীৰ জলকপিয়া পিতৃগণে দীপিটি কপা গতিকে এই কাৰ্যতা আজি বৈকুণ্ঠক আমি সহায় মাতৃতা এইখিনি কাৰ্যতা ভগৱন্তৰ কৃপাৰ পাত্ৰ হৈ পুত্ৰৰ এনেকুৱা কৰ্মৰে তেওঁ আকৌ এটা জীৱশ্ৰেষ্ঠ ভগৱন্তৰ ভক্তিবান যুক্ত জীৱলৈ কৰিলে কৃষ্ণ গতিকে এই অনুষ্ঠান আমি এই অনুষ্ঠান কিয় কৰোঁ আমি এই অনুষ্ঠান এইকাৰণে কৰিছোঁ যে এই যে আমি বাৰ্ষিক কৰ্মখিনি বাৰে বাৰে যে কৰোঁ এইটো আমি নকৰোঁ ভগৱন্তৰ কৰা আমি কৰিব শক্তি নাই মই কৈছোঁ নহয় এই অনুষ্ঠানবিলাক আমি কৰিবলৈ শক্তি নাই কাৰো শক্তি নাই মানে বেলেগ যিবিলাক ৰজগুণীয় যিবিলাক অনুষ্ঠান আপোনাৰ মতে হৈ যাব তমোগুণীয় যিবিলাক অনুষ্ঠান আপোনাৰ মতে হৈ যাব কিন্তু শুদ্ধ সাত্বিক এই বৈকুণ্ঠীয় অনুষ্ঠান তোমাৰ মোৰ মতে নহয় কৃষ্ণ গতিকে বহু ভাগ্যৱান অকল মনুষ্যই নহয় এইটো নাভাবিব এই যে মনুষ্যই নহয় এই বাপে এইখিনি যে কাম কৰিছে উদ্দেশ্য এটা ৰাখিছে কিন্তু উদ্দেশ্য ৰাখি তেওঁ কামনাটো কেনেকৈ কৰিছে আমাৰ ভকতে এই বুলি কামনা কৰে আৰু সেইকাৰণে ভকতৰ কামবিলাক কি হয় যে সকাম হৈও নিষ্কামত কৰি সকাম হৈ নিষ্কাম আমি ভকতে কি মোক এই কথা কপিল ভগৱানে মাতৃক কৈছে দেৱহূতিক হে মাতৃ মোৰ ভকতে সকাম কৰ্মক নিষ্কামত পৰিণত কৰে গুণময় কৰ্মক নিৰ্গুণত পৰিণত কৰে কৰি তেওঁলোকে নিৰ্গুণ ভক্তিযোগ তেওঁলোকে সাধন কৰে অৰ্থাৎ নিৰ্গুণ ভক্তি তেওঁলোকৰ গাত লাগ লাগি যায় আৰু য'ত নিৰ্গুণ ভক্তি আছে তাতেই মই আছোঁ আৰু মহাপুৰুষ গুৰুৱে কৈছে সগুণ ভক্তি মোৰ সপোনতো নহয় কি লাগে নিৰ্গুণ ভক্তি লাগে বদতি কপিল শুনি উক মহাসতী একবিধ মাত্ৰ কোনো নিৰ্গুণ ভকতি জ্ঞান দান তীৰ্থ বৰতে নকৰিয়া মন শুদ্ধি অবিশ্বাসে লৈ মুহূৰ্ত শৰণ মূৰ গুণ গণক শ্ৰৱণে তেতিক্ষণ নিষ্কামে মুহূৰ্ত যায় নিমধুক মন এই যা সকাম কৰ্ম নিষ্কামলৈ আহিল কেনেকৈ আহিল বাপজনে এইটো সকাম কৰ্ম কৰিছে কৰি তেওঁ কি কৰিছে নিষ্কাম কেনেকৈ তেওঁ সকাম কাৰণ তেওঁ মাতৃ কিন্তু তেওঁ এইটো কোৱা নাই যে মোৰ অকল মাতৃয়েই বৈকুণ্ঠগামী মাতৃয়েই মোৰ ভাল হওক ভালে থাকক তেওঁ কি কৰিছে এই পৰিয়ালৰ সকলো জীৱৰ কল্যাণৰ কাৰণে তেওঁ সেৱা ভাগী আগবঢ়াইছে
যে মাতৃ বৈকুণ্ঠগামী হোক, ভগবন্তৰ কৃপাৰ পাত্ৰ হোক, লগতে মোৰ এই বাউণ্ডাৰীটোৰ মোৰ এই অঞ্চলটোত মোৰ এই বাউণ্ডাৰীটোত যিমান জীৱ আছে সকলোৱেই ভালে কুশলে থাকক, সকলোৱে যেতিয়া ভালে, তেওঁ নিৰ্দিষ্ট কামনা নাই, নিষ্কাম শব্দতে নিৰ্দিষ্ট কামনা বিহীন, ময়ে ভালে থাকোঁ, বাকী কোনোবা এজন ঘৰৰ অসুখ হ'লে তেওঁৰ কি মনটো ভাল লাগি থাকিব জানো? গোহালিৰ গাইজনী যদি কিবা কাৰণত কিবা এটা অসুখত পৰিছে তেওঁৰ মনটো ভাল লাগি থাকিব জানো? পোহনীয়া চৰাইটো যদি কিবা কাৰণত অসুখত পৰিছে মনটো, তেওঁ কৈছে নহয় সকলোৱে ভালে থাকক তেতিয়াহে মই ভালে থাকিম, আৰু সেইকাৰণে কৈছে মোৰ ভকতে সকাম কৰ্ম কেনেকৈ নিষ্কাম, সেইকাৰণে এটা প্ৰাৰ্থনাটো আমি কোৱা হয় ভাৱজনক, মই কৈছোঁ জানিছোঁ, সেইটো হৈছে সকামী হৈ নিষ্কামত পৰিণত, আমি যত জীৱ তোমাৰ পালন হৰি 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 হৰিয়ে তুমিহে পালিয়া পুৰা হোৱা অন্তৰ জামি, আবে যেবে নিজ ভিত্ত বুলি পালা হৰি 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 হৰিয়ে তেবে সেই কৃপাল কৃত কৃত হওঁ আমি, যে আমি যত যিমান জীৱ আছোঁ, পৰিয়ালটোত যিমান জীৱ আছোঁ, বংশটোত যিমান জীৱ আছোঁ, মোৰ ভকতে কি কয়, মোৰ বংশটোত সংসাৰ সম্বন্ধীয় যত যিমান জীৱ আছে, মোৰ জীৱনৰ লগত যত যিমান জীৱ সম্বন্ধ পৰিছে, সকলোকে ভগৱন্ত পুৰুষ তুমি সুমংগল কৰা, কাৰণ তেওঁলোকৰ সুমংগলৰ দ্বাৰাহে মোৰো সুমংগল হ'ব। গাড়ীখনৰ গৈ থাকিলে ড্ৰাইভাৰটোক ভালে কুশলে যাতে ৰাখে, সেইটো আমি কামনা কৰিব লাগিব, নিজে থাকোঁ বেলেগ কথা, হে প্ৰভু তেওঁক ভালে কুশলে ৰাখিবা, তেতিয়াহে আমিও ৰক্ষা কৰিম। এয়া মোৰ ভকতৰ বাৰ্তা, তেওঁলোকে সকাম কৰ্মবিলাক নিষ্কামত পৰিণত কৰে, গতিকে এনেদৰে আমি কি কৰিব পাৰোঁ, সকাম কৰ্মবিলাক নিষ্কামত পৰিণত কৰোঁ। আই মাতৃগৰাকী বৈকুণ্ঠক আমি দিনটোত তেৰাশভাৱে জীৱৰ কল্যাণৰ অৰ্থে যেতিয়া প্ৰাৰ্থনা কৰিছে, তেওঁ কোৱা নাই মোৰ ঘৰৰকেইটাই ভাল হওক, তেওঁ ইয়াকে কৈছে তেওঁৰ ঘৰৰ লগত সংলগ্নিত যত যিমান জীৱ আছে তুমি যাক পালি আছা সকলোৰে সুমংগল হওক, তেতিয়া ভগৱন্ত গুৰুকে এই নিৰ্দিষ্ট দিনটোত বিচাৰ কৰে, এওঁ দেখোন অমুক দিনা মোৰ নাম লৈ জীৱৰ কল্যাণৰ পথে প্ৰাৰ্থনা কৰিছে, কিয় এইবাৰ নকৰে নেকি, সপোনত দেখাই দিব পিছদিনা কৰিবলৈ পাৰি, বেলেগে নাই ভগৱন্তে কৰাব, এই পাহৰি গ'লোঁ, সপোনত দেখিছোঁ মা তিথিটো চাচোন কেলেণ্ডাৰখন তিথিটো আগপিছ হৈছে নেকি, কিয় কৰে সেইটো ভাবে কি ভাব, ভাব নহয় ভগৱন্তে ভবাই, ভাবিলেহে ভগৱন্তক ভুজি নাপাবা, ঐ নভাবিলে নভাবিলে কদাচিতো ওচৰ নহয়, ভাবিলে ভগৱন্তক পাবা নভাবিলে নাপাবা, এইটো কথা ঠিক, সেইকাৰণে মহাপুৰুষ গুৰু মাধৱদেৱে এক হাজাৰ ঘোষাৰ ভিতৰত একেবাৰে শেষত লিখিছে, হে ভাই ভজ ভগৱন্ত ভক্তি ভাৱে, ও ভগবন্ত ভজিয়া পরম গতি পাবে হে ভাই ভজ ভগবন্ত ভক্তি ভাবে, ও ভাবিব লাগিব, ভাবিলে ভাবিলেহে ভগবন্ত ভজিবে পাব, নভাবিলে কদাচিতো ওচৰ নপাব, নভাবিলে তুমি ওচৰলৈ নাপাব, গতিকে এয়া হৈছে সকামৰ পৰা নিষ্কাম ধাৰণা। আৰু আজি যিহেতু এইটো অনুষ্ঠান, শেষ হৈছিলে আমাৰ প্ৰথমতেই আমি ভাগৱতৰ গুৰু বন্দনা পঢ়িলোঁ, তাৰপিছত ভাগৱত হৈছে শ্ৰীমদ ভাগৱত হৈছে ভগৱন্ত পুৰুষৰ সাক্ষাৎ বাংময়স্বৰূপ মূৰ্তি, গতিকে মূৰ্তি বৰ্ণনা, বাংময় শব্দটোত তিনিটা শব্দ আছে, পদ্মপুৰাণে কৈছে যে সচ্চিদানন্দ বিগ্ৰহ স্বৰূপম ইতি শ্ৰীমদ ভাগৱতম, কলিছোঁ যে সচ্চিদানন্দ বিগ্ৰহ স্বৰূপম শ্ৰীমদ ভাগৱতম, যে সচ্চিদ আনন্দৰ স্বৰূপ হৈছে শ্ৰীমদ ভাগৱত, আৰু সেই সচ্চিদ আনন্দৰ স্বৰূপটোৱে আছিল দ্বাপৰ যুগত কৃষ্ণ, সেইকাৰণে গুৰুৱে ভাগৱত তাৎপৰ্যত লিখিছে কৃষ্ণ সুৰ জৈনন্ত উদিত, কৃষ্ণ সূৰ্য উদিৰ হৈছে অনাম ধৰ্ম কৰি নাবিদিত, নাম ধৰ্ম বিদিত কৰিছে কাৰ মাজেৰে, ভাগৱতৰ মাজেৰে, কৃষ্ণ সূৰ্য যেতিয়া উদিত হৈছে, নাম ধৰ্ম যেতিয়া ভাগৱতৰ মাজেৰে প্ৰসংগ হৈছে, এই ভাগৱতক সচ্চিদ আনন্দ বিগ্ৰহ স্বৰূপম বুলি